2017 চনৰ পৰা 4 বছৰ হৈ গ'ল আজিলৈকে, কিন্তু বিজেপি গভৰ্ণমেণ্টৰ দিনত মই সৰ্বানন্দ সোণোৱালকো মুকলিভাৱে লিখিতভাৱে ৰাজহুৱা সভাৰ জৰিয়তেও এই গোটেই কথাখিনি দাঙি ধৰিছিলোঁ, দুৰ্নীতি, স্বজনপ্ৰীতি আৰু ভুৱা এপইণ্টমেণ্ট সম্পৰ্কত তেওঁ কাৰ্যব্যৱস্থা ল'ম বুলি। ইয়াতে হাজি মুছাফি খানত হাজি বিদায় সভাটো তেওঁ প্ৰতিশ্ৰুতি দিছিল, কিন্তু প্ৰতিশ্ৰুতি পালন নকৰিলে, বৰঞ্চ আমাৰ এগেইনষ্টে সেই সেই শক্তিটো, যিটো শক্তিয়ে মানে ইয়াত সেই কামবিলাক কৰি আছিল, সেই শক্তিটোৱে উঠি পৰি লাগিছিল। কাৰণ মই অকলশৰীয়া, মই কোনো সংগঠন নহয়, মই মানে ৰাইজৰ স্বাৰ্থতে কামবিলাক কৰিছিলোঁ। তাৰপৰা তেওঁলোকে উঠি পৰি লাগিছিল, এটা ডাঙৰ শক্তি, যিটো শক্তিয়ে এতিয়াও তাত প্ৰভুত্ব বিস্তাৰ কৰি আছে। আৰু 2017 চনৰ পৰা যেতিয়া গোচৰবিলাক শেষ হ'ল, মইতো গুচি আহিলোঁ, ফাঁচী বজাৰ অঞ্চলত যিটো ধৰণে কাৰবাৰবিলাক কৰিছে, ফাঁচী বজাৰত বিশেষ এগৰাকী বিষয়াই তেওঁৰ স্বামীৰে সৈতে লগ লাগি ফাঁচী বজাৰৰ মাটি, যিবিলাক দোকানৰ ৰুম চুম, তেওঁলোকে যি ধৰণৰ কি স্কুৱেৰ ফিটত কেনেকৈ দিছে, এইবিলাক তদন্ত কৰিলে গোটেই বস্তু ওলাই যাব। আনকি অধ্যক্ষ বহা কোঠালীটোত এগৰাকী বিষয়াৰ তেওঁৰ সন্তানক তাতে কোচিং চেণ্টাৰ কৰি দিছিলে শিক্ষক, আজি ফটো আছে আমাৰ তাতে। গতিকে এনেকুৱা ধৰণৰ কাম তেওঁলোকে কৰিছে। গতিকে আজি দুৰ্নীতিৰ বিৰুদ্ধে মই সদায় চিঞৰি আহিছোঁ, ৱাকবৰ্ডৰ কথা মই বিভিন্ন মত কৈ আহিছোঁ, আৰু আজিও আশা কৰিম অসমৰ বৰ্তমান মুখ্যমন্ত্ৰী ডাঙৰীয়া, তেখেতে যথেষ্ট পৰিমাণে দুৰ্নীতি ৰোধ কৰিবলৈ প্ৰচেষ্টা হাতত লৈছে। গতিকে এটা তদন্ত হ'ব লাগে। আৰু আজি মই শুনিছোঁ যে CM ভিজিলেঞ্চত কোনো এজন ব্যক্তিয়ে কিবা এটা গোচৰো ইতিমধ্যে ৰুজু কৰিছে। গতিকে তদন্ত কৰিলে আপোনালোকে গম পাব ইয়াত, কাৰণ কিছুমান কথা মই এতিয়া মুকলিভাৱে ইয়াত কিয় ক'ব নোৱাৰোঁ, সেই শক্তিটোৱে তেওঁলোকে ডিফেন্সটো প্ৰিপেয়াৰ কৰিবৰ কাৰণে সুবিধা পাব। যিখিনি দুৰ্নীতি হৈছে তাৰ নথিপত্ৰ চালেই, তাৰ প্ৰচিডিংছখন চালেই, তাৰ দুৰ্নীতি সম্পৰ্কে এপইণ্টমেণ্ট সম্পৰ্কে তাৰ কাগজ পত্ৰবিলাক পৰীক্ষা কৰিলে গোটেই কথাবিলাক ওলাই পৰিব। সৰ্বানন্দ সোণোৱালক কোনোবা এটা শক্তিৰ দ্বাৰা, সেই শক্তিটোৱে, কাৰণ অধ্যক্ষ দিয়াৰ লগে লগে তেওঁলোকে যিবিলাক ঘটনা কৰি আছে, এই ঘটনাবিলাক তেওঁলোকৰ পৰা বন্ধ হ'ব বা ধৰা পৰিব, সেইকাৰণে তেওঁলোকে বন্ধ কৰি আহিছে। তেওঁলোকৰ দুৰ্ভাগ্য যে সৰ্বানন্দ সোণোৱাল যোৱাৰ পিছত হিমন্ত বিশ্ব শৰ্মা আহিলে। সৰ্বানন্দ সোণোৱালৰ দিনত কিমান তেওঁলোকক দাবী জনোৱা হৈছিল, অনুৰোধ জনোৱা হৈছিল, আকৌ যাক ভাল মানুহজন দিয়ক, কাৰণ কোনোবাই যদি ভাবিছে এইটো মই কিবা ইণ্টাৰেষ্ট আছে, মই এম দ্য লাষ্ট পাৰ্চন, মই তালৈকে দুনাই ঘূৰি নাযাওঁ, মই 3 বছৰ মোক তেওঁলোকে শুব দিয়া নাই, খাব দিয়া নাই, যি ধৰণৰ মানসিক অত্যাচাৰ নিৰ্যাতন চলাইছিল মোৰ ওপৰত, গতিকে সেই শক্তিটো এতিয়াও আছে। তেওঁলোকে বহু ধৰণৰ বিভিন্ন সংগঠন কৰে, তেওঁলোকে বিভিন্ন ধৰণৰ অসম বিৰোধী কিছুমান কামত জড়িত হৈ পৰে, এই একেটাই গ্ৰুপ। গতিকে আজিৰ দিনত এই বোৰ্ডখন এনেকৈ নহয় যেনেকৈ চৰকাৰে নিযুক্তি দিছে, সেই পদ্ধতি নহয়। ইয়াতে এমংছ দ্য মাইনৰিটি, তাৰ পৰা 2 MLA আহিব লাগিব, এমংছ দ্য মাইনৰিটি MP এজন আহিব লাগিব তেওঁলোকৰ নিজৰ ঠাইৰ পৰা প্ৰতিনিধিত্ব কৰি। তেনেকৈ আমাৰ বাৰগাঁওচিলৰ পৰা আমাৰ 6 মাইনৰিটি আছোঁ, তাতে এজনে আহিব, এইবিলাক ইলেকশ্যন হয়, তাৰপিছত এই বোৰ্ডখন কনষ্টিটিউট হয়, আৰু গভৰ্ণমেণ্টে 3 নমিনেট কৰে, ইয়াত কিছুমান কেটাগৰি আছে, তাৰপিছতে বোৰ্ডখন অট'নমাছ বোৰ্ড, এই বোৰ্ডখন কনষ্টিটিউট হ'ব পাৰে। এইটো আজি 2017 চনৰ পিছতে এই বস্তুটো হ'ব লাগিছিল, আজিলৈকে কিন্তু নহ'ল। দ্বিতীয়টো এটা অন্যতম বৃহৎ বিষয় সোমাই আছে যে 2013 চনত চেণ্ট্ৰেল ৱাকফ যিখন আইন আছিল, আইনখন কিন্তু সংশোধন হৈছিল, যিখন সংশোধিত আইনত ৱাকফৰ বহু কাম, বহু ক্ষমতা আহে আৰু বহু কাম কৰিব পাৰে। সেই আইনখন ভাৰতবৰ্ষ 1 বছৰৰ ভিতৰত 13-14 চনত, মানে 1 বছৰৰ ভিতৰত কেন্দ্ৰীয় আইনখনে স্পষ্ট কৰিছে যে তোমালোকে মানে 14 চনৰ ভিতৰত শেষ কৰিব লাগিব, বা ভাৰতবৰ্ষৰ অন্য ৰাজ্যবিলাকত, প্ৰায়বিলাকত প্ৰযোজ্য হৈছে, অসমত প্ৰযোজ্য নকৰোঁতে মই অধ্যক্ষৰ দায়িত্ব লোৱাৰ পিছত চৰকাৰক খুব হেঁচা প্ৰয়োগ কৰিলোঁ, সেই সময়ত কংগ্ৰেছ চৰকাৰৰ দিনত পৰা আৰম্ভ কৰি, তাৰপিছত শেষত BJP চৰকাৰৰ প্ৰথম সময়তেই নেকি সৰ্বানন্দ সোণোৱালক, তেতিয়া মোৰ হেঁচাত আইন বিভাগে ক'লে যে ইয়াত এখন ৰুলছ বনাব লাগিব, ৰুলছখন আমাৰ বিভাগত বনাব লাগিব, বহুত সময় লাগিব, তেতিয়া মই ৰুলছখন আপোনালোকে বনাই দিয়ক, তাতে যদি অল্টাৰনেশ্যন মডিফিকেশ্যন কৰিব, সংশোধন কৰিব লাগে, আমি কৰি ল'ম। সেই ৰুলছখন মই বনাই দিয়া আজি 6 বছৰ হ'ল, 6 বছৰৰ পিছত সেই ৰুলছখন বনাই দিয়াৰ পিছতো কিন্তু সেই আইনখন 2013 ৱাকফ এমেণ্ডমেণ্ট এক্টখন কিন্তু ইয়াত প্ৰযোজ্য নহ'ল, যাৰ কাৰণে সেই চক্ৰটোৰ হেঁচা তাতেও আছে, হয়তো আছে, সংশোধন হোৱাৰ লগে লগে বহু বিষয়বস্তু ইয়াত ওলাই পৰিব। গতিকে এই কথাবিলাকৰ কাৰণে এতিয়া এটা তদন্ত হওক, কোনে কাৰ ইণ্টাৰেষ্টত ক'ত বন্ধ কৰি ৰাখিছিল, কোনে এটা ভুৱা এপইণ্টমেণ্ট দিছিল, কোনে এই ফাঁচী বজাৰৰ বা আজিৰ মাটিৰ জমিত, আমাৰতো ওচৰতো বহুত অভিযোগ আহিছে, বা তাতে তেওঁলোকে এগ্ৰিমেণ্ট কৰিব গ'লে এটা সুকীয়া ডিমাণ্ড কৰে, ঘৰলৈ মাটি পঠিয়াই, যদি 5,50,000 টকাত হেৰিটো লৈছে, ইয়াতে তেওঁলোকৰ পৰা 50 লাখ টকা লৈছে, এইবিলাক অভিযোগ আছে। তাৰপিছত
মানে এই গোটেই কথাবিলাক লৈ বিশেষকৈ এটা চক্ৰই কৰি আছে আৰু সেই চক্ৰটোই দুৰ্ভাগ্যজনকভাৱে বোৰ্ডৰ সিদ্ধান্তমৰ্মে এজন অধিবক্তা নিযুক্তি দিয়া হৈছিল, তেওঁ গোটেই কথাখিনি জানিছিল। তেওঁলোকে ক'ব বিচাৰে যে অধিবক্তাজন মোৰ লগত ভাল কাৰণে মই নিযুক্তি দিয়া বুলি এতিয়া ক'ব বিচাৰে দেই, এইটো কিন্তু বোৰ্ডে দিছিলে। আৰু এই অধিবক্তাজনে গোটেই কথাটো গম পোৱাৰ পিছত তেওঁকো কিন্তু মোৰ কাৰ্যকাল শেষ হোৱাৰ লগে লগে তেওঁকো আঁতৰাই দিলে এই চক্ৰটোৱে। গতিকে এই গোটেই বিষয়টো তদন্ত কৰিলে গোটেই কথাটো স্পষ্ট হৈ পৰে। ইষ্ট মজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।